2-in-1 machine itu supari cutting or 2-in-1 machine efale amar diamond cut hobo efale amar chips cutting hobo 65000 hote apnaloke byabohar to start koribo pare second dot paper plate ready logote apunak ami ei horu mal tu dekhabo bisarisu ei tu sok ki dhuniya plate hoi gol paper plate or machine mur pis phale kiman paper plate or machine ase apnaloke dekhisene single die ase double die ase triple die যেনেকুৱা ধৰণৰ মেচিন লাগে সকলো ধৰণৰ মেচিন ইয়াত আছে আছো ৰিয়ান ইঞ্জিনিয়াৰিঙত আৰু এই ৰিয়ান ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী আছে মোৰ লগত আপোনাক স্বাগতম জনাইছোঁ হয় অকণমান ৰাইজৰ বাবে জনাওক যে ৰিয়ান ইঞ্জিনিয়াৰিং ক'ত আছে হয় আমাৰ এইটো আছে গুৱাহাটী লখৰা চাৰিআলিৰ পৰা অলপ ভিতৰত সোমাই আহিব লাগে দক্ষিণ গাঁও যোনটো লণ্ডন ব্ৰিজ বনাইছে দক্ষিণ গাঁও লণ্ডন ব্ৰিজ ষ্টীলৰ ব্ৰিজ যোনখন আছে ব্ৰিজৰ ওচৰত আহি আমাক ফোন কৰিলে হ'ব লখৰাৰ পৰা কানেক্টিভিটি একদম ইজি বেটাৰী ৰিক্সা পাই যাব জাষ্ট ক'লে হ'ল যে দক্ষিণ গাঁও লণ্ডন ব্ৰিজৰ ওচৰত যাম বুলি ক'লে হ'ল চ' এয়াই হ'ল তেওঁলোকৰ যোগাযোগৰ এড্ৰেছ আৰু ফোন নম্বৰটো মই স্ক্ৰীণত দিয়ে থৈছোঁ আপোনালোকে যোগাযোগ কৰিব আৰু এতিয়া ভিডিঅ'টো চাওঁ কেনেকৈ কিমান কিমান দামত কম দামত পেপাৰ প্লেটৰ মেচিন কিমানৰ পৰা আৰম্ভ হয় মেনুৱেল মেচিন কিমান দামৰ পৰা আৰম্ভ হয় ছিংগল লাই মেচিন কিমানৰ পৰা আৰম্ভ হয় ডাবল লাই মেচিন কিমানৰ পৰা আৰম্ভ হয় ঢকুৱাৰ পৰা পেপাৰ প্লেট বনোৱা মেচিন কিমান দামৰ পৰা আৰম্ভ হয় লগত আৰু বহুত বহুত মেচিন আছে চুপাৰি কটা মেচিন আছে কিবা কিবি বহুত মেচিন আছে আপোনালোকে ভিডিঅ'টো চাই থাকক আজি আপোনালোকক আমি দেখুৱাব লৈছোঁ পেপাৰ প্লেট মেকিং মেচিন অৰ্থাৎ থালি বনোৱা মেচিন কাগজৰে কেনেকৈ আপুনি থালি বনাব এইটো মোৰ হাতত আপোনালোকে দেখিছে এনেকুৱা ধৰণৰ ৰ মেটেৰিয়েল পাব আপোনালোকে এইটো ফেন্সি আইটেম এইটো কলপাত এনেকুৱা ধৰণৰ কাগজৰ ৰ মেটেৰিয়েলটো পাব ইয়াৰ পৰা আমি মেচিনৰ সহায়েৰে এনেকুৱা ধৰণৰ আমি প্লেট বনাব পাৰোঁ যোনটো দি আপুনি এটা নতুন ব্যৱসায় আৰম্ভ কৰিব পাৰে সেই মেচিনটো এই আমাৰ দেখিছে এইবিলাক সব পেপাৰ প্লেট মেকিং মেচিন এইটো ডাবল ডাই আছে ছিংগল ডাই আছে মেনুৱেল আছে বহুত ধৰণৰ মেচিন আছে তথাপি আপোনাক আজি আমি বনাই দেখাম এই মেচিনেৰে ৰ মেটেৰিয়েলৰ দ্বাৰা এনেকুৱা ধৰণৰ ৰ মেটেৰিয়েলৰ পৰা কেনেকৈ আপুনি পেপাৰ প্লেট বনাব পাৰিব সেইটো আজি আপোনালোকক আমি বনাই ফালে দেখুৱাম কেনেকৈ আমি পেপাৰ প্লেট বনাব পাৰি ইয়াতে আমি কেইবাখনো পাত লৈছোঁ কেইবাখনো দিব পাৰে আপুনি একেলগে এইটো নহয় এপাত এপাত দিব লাগিব কেইবাখনো দিব পাৰে তো এইটো আমি এইধৰণে দি দিছোঁ আৰু সৰু ডাইটোৰ কাৰণে আমি সৰু পাত লৈ লৈছোঁ এইটো চাব এইখিনি আমি ইয়াতে দি দিছোঁ এয়া ছেকেণ্ডত পেপাৰ প্লেট ৰেডি এয়া সম্পূৰ্ণ ধৰণে আপোনাৰ প্লেট ৰেডি হৈ গ'ল ফেঞ্চি আইটেম দিলে ফেঞ্চি আইটেম হ'ব কলপাত দিলে কলপাত হ'ব ইয়াতে আপোনাৰ লগতে আপোনাক আমি এই সৰু মালটো দেখাব বিচাৰিছোঁ এইটো চাওক কি ধুনীয়া প্লেট হৈ গ'ল আপুনি যি ধৰণে বিচাৰে সেইধৰণে আপুনি বনাব পাৰে এতিয়া আপোনালোকক আমি দেখুৱাব বিচাৰিছোঁ ডাবল ডাই মেকিং মেচিন এই মেচিনটোৰ লগত দুটা চিলিণ্ডাৰ থাকিব আপুনি দুইফালে দুটা ডাই লগাব পাৰিব লগত যোনটো আমাৰ পাৱাৰ পেক লগতে গডৰেজ মটৰ গডৰেজ কোম্পানীৰ অৰিজিনেল মটৰ লগতে পাৱাৰ পেক আৰু এই মেচিনখিনি আপোনালোকে এইটো এটা ছেটত আহিব এই মেচিনটোৰ ডাবল ডাই ডাবল প্ৰডাকশ্যনৰ মেচিনটোৰ লগত আপোনালোকে এই মেচিনটোৰ প্ৰাইচ ৰাখিছোঁ আমি 85000 85000 আপুনি এই মেচিনটো পাব পাৱাৰ পেকটো পাব কিন্তু ডাইখিনি আপুনি এক্সট্ৰা ল'ব লাগিব তাৰ প্ৰাইচিং বেলেগ এইটোত আপুনি প্ৰডাকশ্যন কৰিলে অলমষ্ট আপুনি 33000 থালি বনাব পাৰে এটা ডাইত দুটা ডাইত আপুনি তাৰ ডাবল পাৰিব ইয়াৰ লগতে দিনটো 8 ঘণ্টা যদি ডিউটি কৰে 8 ঘণ্টাৰ ভিতৰত আপোনালোকে 33000 আপোনালোকে প্ৰডাকশ্যন কৰিব পাৰিব ইয়াৰ লগত আপোনালোকে কেতিয়া আমি দেখাব বিচাৰিছোঁ সেইটো হৈছে ছিংগল ডাই যাৰ বাজেট অকণমান সৰু ডিফাৰেঞ্চ বেছি নহয় 20000 টকাৰ ডিফাৰেঞ্চ 20000 টকাৰ ডিফাৰেঞ্চ আপোনালোকে পাব ছিংগল ডাই ছিংগল ডাই অকণমান প্ৰডাকশ্যনটো কম হ'ব ডাবল ডাইৰ তুলনাত ইয়াতে আপোনালোকে পূৰা মেচিন ষ্ট্ৰাকচাৰ পাব গডৰেজ কোম্পানীৰ মটৰ পাব পাৱাৰ পেক পাব গোটেইখিনি মিলাই আপোনাৰ আহিব 65000 65000তে আপোনালোকে ব্যৱসায়টো ষ্টাৰ্ট কৰিব কিন্তু লগতে আপোনাৰ কি কি ডাই লাগে কি কি চাইজৰ প্লেট আপুনি বনাব বিচাৰে সেই হিচাপত আপোনালোকে ডাই ল'ব হ'লে এইটো আছে আপোনাৰ 12.5 ইঞ্চ মানে 12.5 ইঞ্চৰ থালি হ'ব এইটো হ'ব আপোনাৰ 11.25 ইঞ্চ যোনটো আমি 12 নম্বৰ বুলি কওঁ এইটো হ'ব আপোনাৰ 8 ইঞ্চৰ ডাই হয় এইটো 6 ইঞ্চৰ ডাই হয় অৰ্থাৎ এইটো যোনটো সৰু ডাইটো আছে এটা চমচা বা এটা মিঠাই দিবৰ কাৰণে ব্যৱহাৰ কৰা যায় এইটো নৰ্মেল জলপানৰ কাৰণে ব্যৱহাৰ কৰা যায় এইটো মিডিয়াম যেনেকৈ সৰস্বতী পূজা আছে কিবা আছে সৰু অলপ খিচিৰি দিবলৈ ইউজ কৰা যায় এইটো আছে যোনটো বিয়া বা কিবা প্ৰগ্ৰাম থাকিলে ফাংচন থাকিলে তাতে আপোনালোকে ভাত খোৱাৰ কাৰণে ব্যৱহাৰ কৰিব এইটোৰ প্ৰাইচ পৰিব আপোনালোকৰ অলমষ্ট 12.5 হাজাৰ টকা এইটো আহিব আপোনাৰ 11.5 হাজাৰ টকা এইটো আহিব আপোনাৰ 8500 এইটো আহিব আপোনাৰ 6500 একেটা মেচিনতে
গোটে কেটা ডাই লগাব পারে একটা মেশিনতে আপনি জাস্ট জুনটো আপনার রিকোয়ারমেন্ট রিকোয়ারমেন্ট হিসাবে আপনি ডাই লগাই হেতু প্লেট বা থালি আপনালকে উলাব পারে যদি কোনোবাই লোন লব বিচাৰে তেওলকে নিয়ারেস্ট তেওলকর ব্যাংকত যোগাযোগ কৰিলে হল ব্যাংকত যোগাযোগ কৰাৰ কাৰণে তেওলকে কিবা ডকুমেন্টস বিচাৰিব ডকুমেন্টস খিনি আমাৰ ফালৰ পৰা প্ৰভাইড কৰা যাব কোটেশন লাগিব কোটেশন আমাৰ ফালৰ পৰা প্ৰভাইড কৰিম কোটেশনটো আপনালকে দি আপনালকে এটা লোন লব পারে আপনার ইয়াতে আর বেলেগ বেলেগ ধরনের মেশিন দেখছো কি কি ধরনের মেশিন আছে কি কি পায় অকমান রাইজভাবে জানাই দিও কেন কোন মেশিন কিমান প্রাইস অকল পেপার প্লেটে নহয় আমার ইয়াত বেলেগ বেলেগ ধরনের মেশিনও পাবো যেনকা এটো আছে আমার রাইস মিল ঘরতে আপনি রাইসর হেরি করব পারে রাইস মিল বলি কও ধান বনিব পারে এটো আপনি পাই যাব ইয়ার লগতে এটো দাম আমি বেশি রাখা নাই দামটো রাখিছো মাত্র 30,000 টাকা 30,000 আপনি এই মেশিন লোক ঘরতে আপনি ব্যবহার করব পারে এই একটু কমার্শিয়াল নয় ঘরোয়া ইউজের কারণে করব পারে তারপর আপনার কারণে রাখিছো আমি সুপারি কাটিং মেশিন এই আমার সুপারি কাটিং মেশিন আপনার এই একটা ভাল ব্যবসায় এইটু আপনাদের আছে ইয়াতে চিপস কাটিং আর ডায়মন্ড কাটিং তো চিপস কাটিং বা টু ইন ওয়ান মেশিন এই সুপারি কাটিংর টু ইন ওয়ান মেশিন এফালে আমার ডায়মন্ড কাট হব এইফালে আমার চিপস কাটিং হব এই মেশিন আপনাদের লোব পারে ইয়ার লগতে আপনার আমি দেখাম মশলা পিসা মেশিন মশলা পিসা মেশিন আপনার মশলা পিছি ফেলে সেইটার আপনার ধুনিয়াকে একটা ব্যবসায় প্যাকেটিং করে ব্যবসায় করব পারে এইটু রাখিছো আমি পালভেলাইজার মশলা পিসা মেশিন এইটু হ্যামার সিস্টেম হয় কোনো ব্লেড নয় যে আপনার মিক্সার গ্রাইন্ডার ব্লেড থাকে এইটু ব্লেড নয় হ্যামার সিস্টেম আছে তো মেকানিজমটো হ্যামার সিস্টেম তো এইটু মেশিন লই ফেলে আপনার মশলা পিসা আর মশলার ব্যবসায় স্টার্ট করব পারে আপনার এইটার দাম আমি রাখিছো 59,000 ইনক্লুডিং জিএসটি আর আমি যেখানে রেট কইছো গোটেখিনি মেশিন ইনক্লুডিং জিএসটি কইছো আমি এক্সট্রা জিএসটি আমাক দিব নালাগে আর এইটু আছে আমার রাবার ব্যান্ড মেশিন মানে যেন আমার এই যে আমি পয়সা চুইলি বান্ধিবলে বা হেৰি কৰিবলে কি কয় এইটো টকার বান্ডেল বনাই ফেলে যোনটো আমি রাবার ব্যান্ড লগাও সেইটো রাবার ব্যান্ডৰ মেশিন এইটো আমার রিয়ান ইঞ্জিনিয়ারিংত আমি নিউলি একটা মেশিন লঞ্চ করেছো বহুত বেনিফিট থকা বিজনেস সেইটো হৈছে ঢকুয়া আপোনালোকে সকলোৰে পৰিচিত যোনটো তামোলৰ ঢকুয়া যোনটো সেইটো দি প্লেট বনালে আপোনার বহুত ব্যবসায়ত আপুনি উন্নতি কৰিব পাৰে কিয় পাৰিব কাৰণ যোনটো ঢকুয়া সেইটো আমাৰ মার্কেটত টোটেলি ফ্রি অফ কস্ট আপনি স্ক্রেপ বলে কব পাৰে স্ক্রেপৰ পৰা আপুনি থালি বনাই বহুত হাই কস্টত বেচিব পাৰে বা বিকিব পাৰে সেই বস্তুটো হৈছে এইটো মেশিন এইটো হৈছে আমাৰ ঢকুয়া বনোৱা মেশিন তিনটা ডাই থাকিব তিনটা ডাই আপুনি একেলগে লগাব পাৰিব বহুত হেভি মেশিন হয় এই মেশিনৰ যোনটো ডাই লাগে ডাইখিনি আমাৰ পৰাই পাই যাব গোটেই সেটআপ আমাৰ পৰা পাই যাব মেশিনটো বহুত হাই কোৱালিটিত বনোৱা গৈছে আৰু আপোনাৰ কিমান হ'ব তুমি এইটো কস্টিং আহিব 1,55,000 1,55,000 আৰু ডাইবিলাকৰ কষ্টিং অলপ বেছি হয় এইটো নৰ্মেল কাগজৰ প্লেটতকৈ এইটো ডাই কষ্টিং বেছি হয় আৰু পেপাৰ প্লেট বনোৱাৰ বাবে ধৰি লওক ৰ মেটেৰিয়েলটো মেইনটো ৰ মেটেৰিয়েল লাগিয়ে থাকিব ৰ মেটেৰিয়েলটো ক'ত পাব আছে ৰ মেটেৰিয়েল আমি দেখাব বিচাৰিছোঁ এই আমাৰ ষ্টক আছে এনেকৈ ষ্টক আছে জাষ্ট ইয়াতে ৰখা গৈছে এনেকৈ আপোনালোকে ল'ব আৰু সবতছে ডাঙৰ কথা ইয়াৰ এটা ব্ৰেণ্ড আছে যোনটো এইটো চাইছে আপোনালোকে দেখা পাইছে গ্ৰীণ ডিছ বুলি এইটো এটা ব্ৰেণ্ড হয় এই ব্ৰেণ্ডৰ মাল ইউজ কৰিব মাৰ্কেটত ইজিলি চেল হৈ যাব আপোনালোকে যি টি মাল চেল নকৰিব চ' পেপাৰ প্লেটৰ ৰ মেটেৰিয়েল লাগিলেও ইয়াত পাব মেচিনৰ যিকোনো ধৰণৰ মেচিনৰ বাবে এই দাদাক যোগাযোগ কৰিব মই নাম্বাৰটোতো স্ক্ৰীণত আহি আছে আপোনালোকে গমেই পাইছে আপোনালোকে যোগাযোগ কৰিব দাদাই বা লোনৰ যদি কিবা কাম থাকে তেওঁলোকৰ লগত কথা পাতি ল'ব কেনেকৈ কি কৰিব লাগে গোটেই ডকুমেণ্টেশ্যন তেওঁলোকে প্ৰচেছটো দেখাই দিব আপোনালোকক আপোনালোকে বেংকৰ লগত পাতি যোগাযোগ কৰি ল'ব এয়াই আছিল আজিৰ ভিডিঅ' আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে ডেফিনেটলি শ্বেয়াৰ এটা কৰিব আৰু ইউটিউবত চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুকত চালে ফ'ল' কৰিব আহিব লগা এনেকুৱা ভিডিঅ'ৰ বাবে চ' টিল দেন ধন্যবাদ থেংক ইউ বাই বাই